ফ্ৰেণ্ড অকল চাদৰ এখনত দহি মণি দি দহি গুঠিলে কিমান ধুনীয়া লাগে নহয়নে। আৰু আজি মই এখন চাদৰ গুঠিছিলোঁ মণি দি, তো আপোনালোককো দেখাওঁ বুলি ভাবিছোঁ। যিসকলে মন কৰে মানে ইচ্ছা কৰে কিন্তু নাজানে তাৰ কাৰণে। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় শ্বেয়াৰ কৰি দিব। এতিয়ালৈ মোৰ যদি চেনেলটো ছাবস্ক্ৰাইবো কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰম্ভ কৰোঁ বোলক মইনো কেনেকৈ মণিৰ দহি গুঠিলোঁ। তো আপোনালোকৰ সুবিধা হ'ব বুলিহে ভিডিঅ'টো দিছোঁ। তো বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড অকল মই চাদৰখন বিছনাত পাৰি লৈছিলোঁ। চাদৰখন কিন্তু মোৰ ওলোটা হৈছে আৰু চাদৰখনৰ ওপৰত বস্তু এটা ৰাখি থৈ দিছোঁ, অজন বস্তু। আৰু সেনেকৈ মই আৰু এটা বেজি লৈছোঁ। বেজিটোৰ ভিতৰত তিনিডাল গুলি সূতা বগা সূতা লৈ লৈছোঁ। আৰু এতিয়া চাদৰত এনেকৈ মূৰটোত মই বেজিটো সুমাই দি ইয়াতে অলপমান দীঘল কৰি ৰাখিম এটা ছাইডত। আৰু ইয়াতে পাঁচটামান গাঁঠি দিম আৰু গাঁঠি দি ইয়াতে মণি এটা সুমাই দিম। সূতাডাল কিন্তু গাঁঠি দিব পৰাকৈ দীঘল কৰি ৰাখিব লাগিব। পাঁচটা গাঁঠি দিয়াৰ পিছত এটা ছাইডত যে খাতাকৈ ৰাখিছিলোঁ আৰু তাত মই মণিটো ভৰাই দিম সূতাডালেৰে। ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, তেতিয়াহে বুজি পাব। আৰু এনেকৈ বেজিটো সোমাই দি বেজিটোৰ ভিতৰত যি সূতা আছিল সেনেকৈ সোমাই দিছোঁ। তো এতিয়া মই পৰিস্মা পাটৰ সূতা লৈছোঁ, যিমানখিনি লাগে আৰু যেনেকুৱা কালাৰ লাগে চাদৰখনৰ লগত মিলাই, তো সেনেকৈ আপোনালোকে চিলেক্ট কৰি ল'ব। আৰু তাৰপিছত এই ধৰণে গাঁঠি দি দিব। ইয়াতে মই টানকৈ দুটা গাঁঠি দি দিছোঁ এনেকৈ। আপোনালোকে একদম ভালদৰে চাব ভিডিঅ'টো, তেতিয়া ভালকৈ বুজি হ'ব। যদি স্কিপ কৰি চাই একদম বুজি নাপাব। তো ভালদৰে এনেকৈ চাব। আৰু এতিয়া মই এনেকৈ আধা অংশত ফুটাই লৈ এটা গাঁঠি দি দিছোঁ বেজিটো সুমাই দি। এটা মূৰ কৰি ল'ম। মই আপোনালোকক লাহে লাহে এনেকৈ দেখাই দিছোঁ বুজি পোৱাৰ কাৰণে। যিসকলে নাজানে, যিসকলে জানে তো কথা নাই। আৰু আধা অংশ যিখিনি ৰৈ গৈছিল সেইখিনিতো এটা গাঁঠি দি এতিয়া গোটেইখিনিত এটা গাঁঠি দি দিছোঁ এই ধৰণে। এতিয়া মই বেজিটো ওপৰে দি আৰু ভিতৰত এনেকৈ সোমাই দি উলিয়াই আনিছোঁ। আৰু এতিয়া মই এখন কেঁচি লৈছোঁ আৰু কেঁচিখনেদি এই ধৰণে কাটি লৈছোঁ। মোক যিমানখিনি ফুলটো লাগে সিমানখিনি কাটি লৈছোঁ। আৰু আপোনালোকৰ যিমানখিনি দীঘল লাগে বা সৰু লাগে সেইটো আপোনালোকে অনুমান কৰি নিজেই কাটি ল'ব। মই আৰু এটা আপোনালোকক দেখাই দিওঁ। মই সেইটোৰ পৰা বেজিটোৰ জোখ লৈছোঁ। বেজিটোৰ সমানে জুখি কিনে লৈছোঁ। আপোনালোকে চিন দি সমান সমান কৰি ল'ব পাৰে। মই অনুমান কৰি এনেকৈ গুঠিছোঁ। মই সেই একেধৰণে পাঁচটা গাঁঠি দিম আৰু এই সেই একেই আগৰটো যেনেকৈ গুঠিছোঁ সেনেকৈ আপোনালোকক দেখাই দিছোঁ বাৰু। আৰু যিডাল খাতাকে সূতাডাল লৈছোঁ অলপমান দীঘল কৰি ল'ব মানে যাতে গাঁঠিটো দিব পাৰোঁ সেনেকৈ। আৰু যিহেতু এইখিনি অসমান হৈছিল মণিটোত নুসুমই, সেইকাৰণে আগতে অলপমান কাটি লৈ কেঁচিৰে এনেকৈ সোমাই দিছোঁ। তো পটকিনে হৈ যায় আৰু বিৰাট সহজ এই দৈ গোঁঠাটো। মই যিটো দেখাইছোঁ বহুতেই সহজ। আপোনালোকে গুঠিব ইচ্ছা কৰিলে এনেকৈ গুঠিব। আৰু যদি কিবা বুজি পোৱা নাই মই কওঁতে বা কিবা ভুলো হ'ব পাৰে, তো তাৰ কাৰণে ক্ষমা কৰি দিব। আৰু যদি বুজি পোৱা নাই
তো আপোনালোকে কমেন্ট কৰি জনাব এতিয়া মই পিছত আৰু ভিডিঅ'ত ভালকৈ দিব চেষ্টা কৰিম আৰু এতিয়া হে পাত হুতাখিনি সেই একে ধৰণে ইয়াতে যিমানখিনি লাগে সিমানখিনিত গাঁঠি দুটা দি দিছোঁ সেই একে ধৰণে আগৰটো যেনেকৈ দিছিলোঁ আৰু গাঁঠিটো ভালদৰে দি দিছোঁ আৰু দুটা গাঁঠি দি দিছোঁ তো মোৰ কেমেৰাটো লৰি আছিল তো সেইকাৰণে অলপমান অসুবিধা হৈছে তো আপোনালোকে বেয়া নাপাব বাকীকেইটাও সেই একে ধৰণে এনেকৈ গুঠি লৈছোঁ আৰু আগৰটো যিমান লৈছিলোঁ দীঘল সিমানে এইটোও লৈছোঁ আৰু সেনেকৈ কাটি লৈছোঁ তো ভিডিঅ'টো শেষক লগি চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোকক এতিয়া বাই বাই